আজি পুনৰ নতুন ব্লগটোলৈ স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল, এয়া সুনীল দাৰ ওচৰত আছোঁ। এয়া সুনীল দা, আৰু সুনীল দা, ইয়াত ফল মূলৰ গছ কিমান আছে? ফল মূলটো একচুৱেলি সকলো বিধৰ ফল মূলেই মোৰ লগোৱা হৈছে, আপেলৰ বাহিৰে। বাকী হয় এতিয়া ফল মূল যথেষ্ট, এতিয়া এইবিলাক ধৰক নেমু চেমু মধুচুলি নাৰিকল গোটেইবিলাক প্ৰায় লাগি আছে এতিয়া, জামু চামুক আদি কৰি। তাৰপিছতে মানে আপেলৰ বাহিৰে মানে গোটেইবিলাকেই আছে বুলি ক'ব লাগিব আৰু। মানে কিছুমান লাগি আছে, কিছুমান এতিয়া ফুলিছে, কিছুমান লাগিব, এনেকুৱা ধৰণে আৰু। তো চাওক, ইয়াত চাওক, এইবিলাক হয় ডালিম, ডালিম এতিয়া লাগি আছে, ইফালেও আছে তেনেকৈ ফল মূলৰ যি হেৰি। এইবিলাক কি ফুল বুলি কয়? জবা, জবা ফুল বুলি কয় দেই। জবা ফুল গোন্ধ নাই আৰু, জবা ফুলৰ গোন্ধ নাথাকে। যিবিলাক ফল মূল মানে গছ দেখা পাইছোঁ, এয়া এখন প্ৰকাণ্ড নাৰ্চাৰীৰ দৰে দেখা পাইছে। আচলতে এয়া মৰাণ দাৰ ব্যক্তিগত এখন নাৰ্চাৰী। আৰু চাওক ৰাইজ, এয়া আমাৰ পুখুৰী পাৰতে আছোঁ। পুখুৰীটো কিমান ডাঙৰ, কেইবিঘা মাটি? এইটো পুখুৰীটো 4 বিঘাৰ হয়, এইটো প্ৰায় ডাঙৰে ফিচাৰী। তাৰপৰা তাত গৰু ছাগলী থাকে, তাত হাঁহ কুকুৰা থাকে। সুনীল দাই মানে গৰুৰ যিবিলাক মানে গোবৰ থাকে, সেই গোবৰবিলাক মাছৰ দানাৰ কাৰণে গৰু গোবৰটো এটা উত্তম। কিন্তু গৰু গোবৰটো মানে লগে লগে দিব নালাগে, গৰু গোবৰটো মানে য'ত ত'ত অলপ অলপ ষ্টক কৰি দিব লাগে। তেতিয়া কি হয়, তাত পোক আৰু কেঁচু চেচুবিলাক সোমাই যায়, আৰু সেই গোবৰটো পুখুৰীত দিলে বেছি মানে ফলপ্ৰসূ হয়, মাছৰ খাদ্য হয় মানে, আৰু অক্সিজেনৰ কাৰণেও ভাল হয়। অক্সিজেনৰ কাৰণেও ভাল হয়, যিটো মানে নেচাৰেল পানী, সেইটো মানে গোবৰ দিলে বেছি ভাল হয়। ইমান ধুনীয়াকৈ ইয়াত লগত খাপ খোৱাকৈ সুনীল দাই কৰি আছে। আৰু এই গোবৰবিলাকো মানে সাৰ মানে কিবাকিবি গছ গছনি এইবিলাকতো দিয়ে, আৰু তাৰ বাহিৰেও এই পানীত এনেকৈ মাছবিলাকক খাবৰ কাৰণে দিয়ে দানা হিচাপে। মূল গছ, কলগছ আৰু এইফালে এই লাইনটো গোটেইখিনি ফল মূলৰ হয়, আৰু এইটো তেনেকৈ ফুলো আছে, আৰু এইখিনি ফল মূলৰ হয়, এইখিনিও ফল মূলৰ হয়। সেইজোপা হ'ল নাৰিকল, আৰু এয়া বৰ্তমান নাৰিকল লাগি আছে। এইবিলাকে হয় চজিনা। আৰু ইয়াত মছলা গছ দেখা পাইছেনে আপোনালোকে? এইজোপা চাই লওকচোন, এইজোপাহে মছলা গছ দেই। এই মানে এফালে দৈ দৈ দেখাই আছোঁ আপোনালোকক। এইবিলাক লতা বেল গছজোপা দেখাই দিছোঁ, কিন্তু ইয়াত মানে আছে লাগি আছে, সেই ওপৰত দেখাব পৰা নাই মই, গতিকে গছজোপাকে দেখাই দিছোঁ। এয়া লতা বেল, এয়া চাওক না, এইটোৱে হ'ল জামু, আৰু এই জামুত লাগি আছে দেই বৰ্তমান। এয়া চাওক পকি আছে। এইজোপা মধুৰি আম দেই, এইজোপা ৰাইজ মধুৰি আম এয়া লাগিছেই। ঐ বোলা, অকলে খালি যা, এটি খালোঁ, নক'বি দেই। আৰু আৰু মোৰ লগত আহিছে, কোন আহিছে, কোন আহিছে? ইয়া অই হৰি, অঁ ক'ত আহিলোঁ আমি? এই পুখুৰী চাবলৈ আহিলোঁ। পুখুৰী ন, অকল পুখুৰীয়ে না? ফুল ফুল আছে, ফুল আছে, আৰু কি কি আছে হৰি? অকণমান তো মানে আমি হৰি ভোলা আমি তিনিজন আহিলোঁ আজি সুনীল দাৰ ঘৰত। ধুনীয়া এটা পৰিৱেশৰ মাজত সোমাই আছোঁ এই বাৰীত, মানে এইখন বাৰীয়ে আৰু সুনীল দা। তাৰপিছতে এইফালে এটা আছে, দেৰবিঘা এটা আছে, এই কলগছখিনি ইফালে আছে, সেইফালে অকণমান কলগছ ফালে সেইফালে আছে। এইটো নহয়, তাৰ আগৰটো আগৰ, এই টুকুৰা ধান আৰু মাছ খেতি কৰা হয়, এই আগৰ টুকুৰা, এইটো এই টুকুৰা, এইবিলাক ধান খেতি কৰা হয়। এই মাজত আছে, তাত হাঁহ কুকুৰা থাকে, তো তাৰ যিটো মল সেইটো ধৰক ডাইৰেক্ট মানে মাছে খাব পাৰে, মানে ৰাতি যিখিনি মলত্যাগ কৰে ৰাতিপুৱা আমি পানী মাৰি দিওঁ, সেইখিনি ডাইৰেক্ট মাছে আহাৰ হিচাপে মানে ল'ব পাৰে আৰু। যি কষ্ট পালোহি, ঐ থকা মানে পানীৰ মাজত, গতিকে পানীৰ মাজত ইমান ভাল দলংখন আছে, মানে এখন দলংখন যদি কোনোবাই যদি আহি পায় পাৰিব নহয় জানো ৰাইজ, বিৰাট ভাল লাগিছে দেই। এতিয়া আমি এনেকৈ এই দলঙৰ ফালৰ পৰা আহি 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 এয়া দ্বীপ এটা পালোহি। এইটো সুনীল দাই ধুনীয়াকৈ নিজেই সাজি উলিয়াইছে, মানে এইটো চাওক, এতিয়া ইয়াত মানে হাঁহবিলাক এনেকৈ থাকে। এয়া চাওক দেখা পাইছোঁ নে, এতিয়া হাঁহবিলাক নাই দেই, ইয়াত মানে পানীত এনেকৈ চৰি আছে। সেইবিলাক হাঁহ দেখাই দিছোঁ, দুইটামান দেখাই পাইছোঁ, এইকেইটাকে দেখাই দিছোঁ দেই। ইয়াৰ পুখুৰীটোত মানে সুনীল দাও
টোভেন্স ইয়াত মানে এনেকুৱা এটা বস্তু দেখাম ইয়াত ইয়াত চাওক এইজোপা হ'ল আঙুৰ দে আঙুৰ মোৰ এটা মানে একচুৱেলি বহুত এটা সপোন আছিলে যে মানে এটা জেগা ডাঙৰ এটা জেগাত লৈ ফিছাৰী কৰিম তাত বিভিন্ন ধৰণৰ ফল মূল হ'ব আৰু মানে সেইবিলাক মানে যিটো ঘৰুৱা খাদ্য বুলি কয় যিটো মানে ঘৰৰ ফল মূল নিজে খাম বা ল'ৰা ছোৱালীয়ে খাব বা আনে আহিলেও খাব আৰু এটা প্ৰাকৃতিক দৃশ্য এটা তৈয়াৰ কৰিব পৰাৰ কাৰণে মোৰ সৰুৰ পৰা এটা ইচ্ছা আছিলে তাৰমানে সেইটো যিমানখিনি পাৰি ভগৱানৰ আশীৰ্বাদত চেষ্টা কৰিছোঁ আৰু হয় হয় সঁচাকৈ আজি সুনীল দাৰ যিটো সপোন সপোনবোৰ এনেকৈ পূৰা হৈ যাওক তাকে আমি কামনা কৰোঁ নহয় জানো বন্ধু বান্ধৱী এনেকৈ আৰু বন্ধু বান্ধৱী কল মানে এইফালে চাওক না কি মানে কলা কৰি দিছে ডাৱৰে মানে বৰষুণ দিওঁ দিওঁ অৱস্থা তেন্তে আজিলৈ ইয়াতে শেষ কৰিছোঁ ব্লগটো নতুন এটা ভিডিঅ'ত আকৌ পুনৰ লগ পাম আজিলৈ আহিছোঁ বাই বাই